নমস্কার, স্বাগতম এটিয়া বাতৰিলৈ। ষ্টুডিঅত মই প্ৰাঞ্জল। আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ। APSCৰ নিযুক্তি কেলেংকাৰীত আদালতৰ কঠোৰ নিৰ্দেশ। 14গৰাকী মেলেৰিয়া বিষয়াৰ নিযুক্তি বাতিল। গুৱাহাটী উচ্চ ন্যায়ালয়ে বাতিল কৰিলে নিযুক্তি। 2015 বৰ্ষত প্ৰকাশ কৰিছিল নিযুক্তিৰ তালিকা। মৌখিক পৰীক্ষাৰ নম্বৰৰ ভিত্তিত প্ৰকাশ কৰিছিল তালিকা। উচ্চ ন্যায়ালয়ত দ্বাৰস্থ হৈছিল একাংশ প্ৰাৰ্থী আৰু সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াটো বাতিল কৰাৰ নিৰ্দেশ ন্যায়ালয়ৰ। নিযুক্তি প্ৰক্ৰিয়া নতুনকৈ অনুষ্ঠিত কৰাৰ নিৰ্দেশ। আকৌ এবাৰ জনাইছোঁ, APSCৰ নিযুক্তি কেলেংকাৰীত আদালতৰ ইয়াৰ কঠোৰ নিৰ্দেশ। 14গৰাকী মেলেৰিয়া বিষয়াৰ নিযুক্তি বাতিল কৰা হৈছে। গুৱাহাটী উচ্চ ন্যায়ালয়ে বাতিল কৰিলে নিযুক্তি। 2015 বৰ্ষত প্ৰকাশ কৰিছিল নিযুক্তিৰ তালিকা। মৌখিক পৰীক্ষাৰ নম্বৰৰ ভিত্তিত প্ৰকাশ কৰিছিল তালিকা। উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল একাংশ প্ৰাৰ্থী আৰু সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াটো বাতিল কৰাৰ নিৰ্দেশ দিছিল ন্যায়ালয়ে। নিযুক্তি প্ৰক্ৰিয়া নতুনকৈ অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিয়া হৈছে। উজনি অসমত কাম কৰিবলৈ যোৱা 3খনকৈ শ্ৰমিক ভৰ্তি বাছ সংখ্যালঘু সংগ্ৰাম পৰিষদে উভতাই পঠায়। নিশা নগাঁও জিলাৰ জাজৰিৰ পৰা সংখ্যালঘু সংগঠনটোৱে শ্ৰমিক ভৰ্তি বাছ 3খন ঘূৰাই পঠিয়াই বাহনকেইখন বৰি বজাৰৰ পৰা উজনি অসমলৈ গৈ আছিল আৰু মুখ্যমন্ত্ৰীয়ে শ্ৰমিকসকলক নিৰাপত্তা নিদিয়ালৈকে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে কোনো শ্ৰমিককে উজনি অসমলৈ যাবলৈ নিদিয়াৰো হুংকাৰ প্ৰদান কৰিছে। শ্ৰমিক ভৰ্তি বাছ 3খন ৰখোৱাৰ লগতে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে এই ধাৰাবাহিক অভিযান অব্যাহত থাকিব বুলি প্ৰকাশ কৰিছে। সংগঠনটোৱে শ্ৰমিকসকলক প্ৰশ্ন কৰে, উজনি অসমত যদি কিবা এটা ঘটনা সংঘটিত হয় তেন্তে ইয়াৰ দায়িত্ব কোনে ল'ব? কাম কৰিবলৈ বহু ঠাই আছে য'ত মান সন্মান আছে, য'ত শ্ৰমিকৰ আত্মসন্মান জড়িত হৈ আছে। উজনি অসমৰ বিভিন্ন দল সংগঠনৰ মারপিট খাবলৈ আৰু দিয়া নহব বুলি তেওঁলোকে উল্লেখ কৰে। এতিয়া মানে আপোনাৰ যিটো পৰিৱেশ আছিল, যথেষ্ট সুস্থ পৰিৱেশ আহিছে, কিন্তু আমি তেওঁলোকৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে প্ৰতিক্ৰিয়া পোৱা নাই। মানুহখিনি তেওঁলোকে তাত যোৱাৰ পিছত মানে নিয়ন্ত্ৰণৰ ব্যৱস্থা কি আৰু মানুহখিনি থকা খোৱা আৰু বিভিন্ন ধৰণৰ সেই বস্তুখিনি মানে যিটো তেওঁলোকক মানে উপযুক্ত হিচাপে আত্মসন্মানৰ এটা কথা আছে। আৰু আমি চালোঁ বিভিন্ন সময়ত আমি বহুত ট্ৰাই কৰিলোঁ মানুহখিনিক নিৰাপত্তাৰ ব্যৱস্থা আমি অসম চৰকাৰ বা আমি বিভিন্ন দল সংগঠনৰ পৰা আমি পোৱা নাই। গতিকে আমি আজি ইয়াৰ পৰা বহু মানুহ গ'ল। আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এটি সজাতি জনাই তেওঁলোকৰ লগত ফুটপুচ কৰিলোঁ। মানুহখিনি স্বেচ্ছা কৈ আছে, কয় আচলতে আমাৰ কাগজ পত্ৰ একো লোৱা নাই, আমি নেযাওঁ। আৰু তেওঁলোকক আমি আলোচনা কৰিছিলোঁ তেওঁলোকৰ লগত আৰু আমি তেওঁলোকক সুধিলোঁ। যেতিয়া সুধিলোঁ কোনে লৈ গৈছে তেওঁলোকে ক'ব নোৱাৰে, কোনটো ভাটাত লৈ যাওক, ভাটাৰ মালিকৰ নাম ক'ব নোৱাৰে। গতিকে বিভিন্ন অসুবিধা আৰু তাত যোৱাৰ পিছত হয়তো সুবিধা অসুবিধাৰ মাজত কিবা এটা অসুবিধা দেখা দিলে, সেইকাৰণে আমি তেওঁলোকৰ লগত বাৰ্তালাপ কৰিছোঁ। তেওঁলোকে স্বেচ্ছা কৈছে যে আমি তাত নেযাওঁ আৰু যিসকলে লৈ গৈছে তেওঁলোকে কোনো ধৰণৰ মানুহকো চিনি নাপায়, গতিকে তেওঁলোকে স্বেচ্ছা ঘূৰি আহিছে। আজি ইয়াৰ পৰা 2খন আপোনাৰ ট্ৰেভেলাৰ আছিলে আৰু এখন আল্ট্ৰাবাছ আছিলে, তেওঁলোকে ঘূৰি আহিছে। আমি বৰ্তমান টুকটুকিত আছোঁ আৰু টুকটুকিৰ বজাৰৰ পৰাই টুকটুকি আৰু বৰি বজাৰ আন্দাজ দুটা মাজৰ পৰা তেওঁলোকে গৈছে গাড়ী ঘূৰি। তেওঁলোকে স্বেচ্ছা ঘূৰি আহিছে, তেওঁলোকে আত্মপ্ৰকাশ কৰিছে যে তেওঁলোকে আৰু নাযাওঁ। ঘোষণা হ'ল কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল। 16টা পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 36গৰাকী প্ৰাৰ্থীয়ে। সভাপতি পদত জয়ী জুবিৰ হাবিৰ, উপসভাপতি পদত জয়ী নীলাক্ষী কাকতি, সাধাৰণ সম্পাদকৰ পদত জয়ী নীৰৱ হাজৰিকা, সহকাৰী সাধাৰণ সম্পাদকৰ পদত জয়ী মুন্মী তালুকদাৰ, সাংস্কৃতিক সম্পাদিকা নীলাঞ্জনা বৰা, সমাজ সেৱা বিভাগত জয়ী নুপুৰ কাশ্যপ, তৰ্ক বিভাগৰ সম্পাদকৰ পদত জয়ী হৈছে গীতাৰ্থ বৰা। এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল। 16টা পদৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় 36গৰাকী প্ৰাৰ্থীয়ে। আমি পুনৰ কৈছোঁ, সভাপতি পদত জয়ী হৈছে জুবিৰ হাবিৰ, উপসভাপতি পদত জয়ী হৈছে নীলাক্ষী কাকতি, সাধাৰণ সম্পাদক পদত জয়ী হৈছে নীৰৱ হাজৰিকা, সহকাৰী সাধাৰণ সম্পাদক পদত জয়ী হৈছে মুন্মী তালুকদাৰ, সাংস্কৃতিক সম্পাদিকাৰ পদত জয়ী হৈছে নীলাঞ্জনা বৰা, সমাজ সেৱা বিভাগত জয়ী হৈছে নুপুৰ কাশ্যপ, তৰ্ক বিভাগৰ সম্পাদকৰ পদত জয়ী হৈছে গীতাৰ্থ বৰা। সকলে মিলি কষ্ট কৰিছে, তাৰ ফলাফল এইটো কিছুমান ক্ষেত্ৰত অলপমান বহুতখিনিয়ে এই যিকেইটা মোৰ পিছফালে থিয় দি আছে, পিছফালে মানে লগত থিয় দি আছে বুলি ক'ব লাগিব, এইসকলৰ সহায়ৰ বাবে আজি এই পদটোত মই ফুটবল এণ্ড হকী ছেকশ্যন
মই এবার নির্বাচনের বয়স কমনুম অর্থাৎ ছাত্র জীবনী কথা ভাবে নিজের পার্টিটা আগবাইছিল। নব্বই আশির মান ভোট জয়লাভ করি। মই আর কে বয়সস্থল পর উঠেছিল, মই বয়সস্থলের কারণে বহুত ভাল কাম করিম বলে ভাবিছো, আর লগতে বয়স কমনুমের কারণে মই যে যে ব্যবস্থা করিম বলে যে প্রতিশ্রুতি দিছিল মই সেইবোৰ পূরণ করি, মই সেইবোৰ আশা, সেইবোৰ আশালে মই আগবাইছো। ভাল লাগিছে। প্রথমতে মই মোর ছাত্রাবাস, মই এম এন ডি পি, এস কে এল, ডি কে আর প্রতিটো প্রত্যেকজন বর্ডার প্রতি আবাসীকে মই ধন্যবাদ জানাই। তেওঁলোকৰ ইমান চেষ্টার কারণে মই আজি এইখিনি সক্ষম হয়েছো। আর দ্বিতীয়তে মই মোর শিক্ষাগুরুসকলক ধন্যবাদ জ্ঞাপন করব খুঁজছো, কারণ তেওঁলোকে ইমান ধুনিয়াকে কুচারভাবে ইলেকশনটি চলালে। আর তৃতীয়তে মই এটা কথা কও, সতনভাবে সদায় কাম করে আসছিল, আগলেও কাম করিম। আর এইখিন সময় মোক সমর্থন করবলে ইমানখিনি মানুষ ওলাইছে, মই খুবই ধন্যবাদ জ্ঞাপন করছি তেওঁলোকক। পদক্ষেপ বহুখিনি আছে। আসলে কটন বিশ্ববিদ্যালয়ত ভরি দিয়ার দিনের পর সাংস্কৃতিক জগৎখনের জড়িত হয়ে আছো, গতি এই সমস্যা সমূহ দেখি আছো, আর সমস্যা সমূহের সমাধানের নিজে ওলাই আছো। মহকুমাক বিলুপ্ত করে রাজ্যত আজি মুকলি সমজিলা। আজিরে পৰা ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা। মহকুমাৰ সলনি প্ৰতিটো সমষ্টিতে সমজিলা। মহকুমাতকৈ অধিক প্ৰশাসনিক ক্ষমতা থাকিব এই সমজিলাত। ৰাজ্যৰ সুবিধাৰ্থে প্ৰতিটো সমষ্টিতে এখনকৈ সমজিলা স্থাপন কৰা হ'ব। প্ৰতিখন সমজিলাত নিযুক্তি দিয়া হ'ব এজনকৈ এ ডি চি পৰ্যায়ৰ বিষয়া। সমজিলাত ৰাইজে লাভ কৰিব কেইবাটাও গুৰুত্বপূৰ্ণ সেৱা, ভূমি ৰাজহ, উন্নয়নমূলক কাম তথা কল্যাণমূলক আঁচনি, প্ৰশাসনিক ক্ষমতা, দণ্ডাধীশ ক্ষমতা, খাদ্য আৰু অসামৰিক যোগান, আবকাৰী তথা দুৰ্যোগ ব্যৱস্থাপনাৰ সেৱা উপলব্ধ হ'ব সমজিলাত। প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি কৰিব ৰাজ্য চৰকাৰে। প্ৰতিটো সমষ্টিতে মুকলি হ'ব এটাকৈ সমজিলাৰ কাৰ্যালয়। দুদিনীয়াকৈ কাৰ্যসূচীৰ দ্বাৰা আজি আৰু কাইলৈ প্ৰথম পৰ্যায়ত মুকলি হ'ব 39খন সমজিলা। আজি 21খন সমজিলাত কার্যালয় মুকলি করার পিছত কাইলৈ মুকলি হব 18টা সমজিলার কার্যালয়। মুখ্যমন্ত্রীর লগতে মন্ত্রীসকলে বিভিন্ন জেলাত মুকলি করিব এই সমজিলার কার্যালয়। কাইলৈ কামরূপ মহানগরত মুখ্যমন্ত্রী মুকলি করিব নিউ গুয়াহাটী, দিসপুর আর জালুকবাড়ী সমজিলা। কামরূপ মহানগরত মুকলি হব মুঠ 4খন সমজিলা। পরবর্তী সময়ে আন আন সমষ্টিতো মুকলি হব সমজিলার কার্যালয়। ইফালে কলিয়াবৰ সমজিলা কাৰ্যালয়ৰ উদ্বোধন কৰিলে মন্ত্ৰী কেশৱ মহন্তই। ৰাজ্য চৰকাৰে সমষ্টিভিত্তিত প্ৰথম পৰ্যায়ত ঘোষণা কৰা 39খন সমজিলাৰ অন্যতম নগাঁও জিলাৰ কলিয়াবৰ সমজিলা। মাংগলিক কাৰ্যসূচীৰে কলিয়াবৰ সমজিলা আয়ুক্তৰ কাৰ্যালয় উদ্বোধন কৰিলে মন্ত্ৰী কেশৱ মহন্তই। নগাঁও জিলা প্ৰশাসনে আয়োজন কৰা অনুষ্ঠানত কলিয়াবৰীয়া ৰাইজৰ উপৰিও উপস্থিত থাকে বিভিন্ন দল সংগঠন আৰু অনুষ্ঠান প্ৰতিষ্ঠানৰ প্ৰতিনিধিসকল। কলিয়াবৰ মহকুমাধিপতি কাৰ্যালয় প্ৰাংগণত অনুষ্ঠিত হয় উদ্বোধনী সভা। কলিয়াবৰত পূৰ্বৰ মহকুমাধিপতিৰ কাৰ্যালয়ৰ পৰা পৰিচালিত হ'ব কলিয়াবৰ সমজিলাৰ কাম। কলিয়াবৰ সমজিলাৰ আয়ুক্ত হিচাপে নিযুক্তি দিয়া হৈছে লিজা তালুকদাৰক। ভূমি ৰাজহ সম্পৰ্কীয় সেৱাসমূহৰ ভিতৰত নিকট আত্মীয়ৰ প্ৰমাণপত্ৰ, জাতিগত প্ৰমাণপত্ৰ, এন চি এল, স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ আদি প্ৰদান কৰাৰ লগতে ভূমি বিক্ৰীৰ অনুমতি আৰু অন্যান্য সেৱাসমূহ যেনে লাটমণ্ডলৰ বদলিকৰণ বা কৰ্তব্যস্থান নিৰ্বাচন, গাঁও প্ৰধান তথা মৌজাদাৰৰ নিযুক্তি, উন্নয়ন আৰু জনকল্যাণমূলক আঁচনি ৰূপায়ণ আদি কাম কাজ এই সমজিলাৰ জৰিয়তে ৰূপায়ণ কৰিব ৰাজ্য চৰকাৰে। 89 চনৰ 18 অক্টোবৰ তাৰিখে কলিয়াবৰত কলিয়াবৰ চিভিল ছাব ডিভিজন স্থাপন হৈছিল আৰু আজি 2024 চনৰ 4 অক্টোবৰ তাৰিখে কলিয়াবৰ মহকুমাক সমজিলালৈ উন্নীত কৰা হ'ল। তাৰ বাবে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই কলিয়াবৰৰ ৰাইজৰ হৈ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। সমজিলাত জিলাৰ সকলো কামেই ইয়াত উপলব্ধ হ'ব আৰু মই আশা কৰিছোঁ যে ইয়াৰ দ্বাৰা কলিয়াবৰৰ ৰাইজৰ বহু আশা পূৰণ হ'ব। করিমগঞ্জতো 2খন সমজিলা গঠন করা হৈছে। ৰামকৃষ্ণনগৰ আৰু পাথাৰকান্দি 2খন সমজিলা আনুষ্ঠানিকভাৱে মুকলি কৰিলে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। প্ৰথমে ৰামকৃষ্ণনগৰ সমজিলাৰ কাৰ্যালয় ভৱনৰ উদ্বোধন কৰে মন্ত্ৰীগৰাকীয়ে। বৈদিক মন্ত্ৰ আৰু সনাতনী পৰম্পৰাৰে মুকলি কৰা হয় সমজিলাৰ কাৰ্যালয়।
ইয়ার পিছতে এখন জনসভাত অংশগ্রহণ করে মন্ত্রী জয়ন্ত মল্লবরুয়ায়। রামকৃষ্ণ নগরক সমজিলার মর্যাদা প্রদান করাত উৎফুল্লিত হয়ে পড়েছে স্থানীয় রাইজ। 39খন সমষ্টিত 39টা সমষ্টিত আমি সমজিলা বা কো ডিস্ট্রিক্ট শুভ উদ্বোধন করেছো। আজি এটা পবিত্র দিন, নবরাত্রি আরম্ভ হয়েছে, নবরাত্রির দ্বিতীয় দিন, আর আজি আর অহাকালি একেলগে 39খন ঠাইত কো ডিস্ট্রিক্ট বা সমজিলার কার্যালয় শুভারম্ভণি হব। আজি মই অত্যন্ত আনন্দিত যে রাতাবাড়ি বা রামকৃষ্ণনগর সমষ্টিলৈকে আহি রামকৃষ্ণনগরত আজি আমি কো ডিস্ট্রিক্টর কার্যালয় ইনগ্রেশন করলো। আর সচাকই রাইজর কারণে এই ধরনের একটা সেবা দিবলৈ পাই আনন্দ অনুভব করছো। মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার দিনত ডাঙর একটা এডমিনিস্ট্রেটিভ রিফর্ম, যা আমি বহুত ডাঙর প্রশাসনিক সংস্কার বলে কব পারো। গাঁর রাইজে এখন সাধারণ সার্টিফিকেটর কারণেও ডিসি অফিসলৈকে যাব লাগিছিল, নেক্সট অফ কিন সার্টিফিকেট, মাটির কাগজপত্র, বিভিন্ন কারণত ডিসি অফিসলৈকে বা আগর যেটো জেলা আয়ুক্তর কার্যালয় আছিল তালৈকে যাব লাগিছিল। এতিয়া প্রতিটো সমষ্টির লোকে নিজৰ নিজৰ সমষ্টিত এনেকুৱা এটা কো ডিস্ট্রিক্ট বা সমজিলা পাব যত সকলো সা সুবিধা ইয়াতে পাব। গতিকে আমার রাইজর প্রশাসনিক ক্ষেত্রখনত এটা ডাঙৰ সংস্কার, আর রাইজে ইয়ারপা বহুখিনি সুবিধা পাব। আর মোটামুটিকৈ ই বহু বহু ঠাইত হয়তো কেতিয়াবা মহকুমার ডিমান্ড আছিল, মহকুমাতকৈও বেশি হয় ইয়াত সমজিলা বা জেলার সমপর্যায়ের একটা কার্যালয় ইয়াত উন্মোচন হল। আনফালে গহপুরত সমজিলা মুকলি করিলে মন্ত্রী নন্দিতা গার্ডোসায়। সমজিলার কার্যালয় মুকলি হওয়ার পিছতে সন্তুষ্টি প্রকাশ করেছে স্থানীয় রাইজে। এতিয়ারেপরা বিশ্বনাথর পরিবর্তে গহপুরতেই বহু সরকারি কামকাজ সমাপন হব। গহপুরের অধিক জানাব আমার সাংবাদিক পলাশ ফুকনে। নিশ্চয়কৈ আজি গহপুর সমজিলালৈ উন্নীত হল আর তারপরে মন্ত্রী নন্দিতা গর্দোসা আই উপস্থিত হয়েছে। আর মন্ত্রী নন্দিতা গর্দোসায় শুভ উদ্বোধন করে, যেহেতু সমজিলা হল আমি পোনে পোনে তেওঁৰ লগত কথা পাতিবলে চেষ্টা করি। The 39 districts have been given up into an Homojila, which will be looked after by the Homojila Ayukto, and then they will look after the transparent of the people. It has been given in such a way that some of the works had been very much under the district commissioner's office, but now that it has been divided into a different unit, we expect that the people of Assam will definitely be able to benefit from it. Why am I saying so is that because it has been designed and it has been framed in such a way that usually when any of the public is finding a difficulty, there have been some cases which takes it for a longer period of time. To shorten that period of time, there are specifically designed framework which the Homozilla Ayukto will be able to do it. They will be guiding the rest of the people of in their own constituency, in their own divisions, how it is supposed to work. And above all, the district commissioner now will be able to free themselves from this type of work which are being loaded, and then they will think more of the development of the Assam in the larger sense. For that, the Honorable Chief Minister had thought of it in a very positive way, and his vision is always very bright. He had thought it that let Assam be one of the top 5 states among the India. So in order to go for that, we have to work very hard, and when we have to work hard, there are parameters that we need to work hard, and in such a parameter, one of the parameter will be the role of the district commissioner. So once the district commissioner are being free from the rest of the work which are being usually given, we find are we think and we are positive that the people of Assam will definitely benefit from it, and we will see that our state will be among the 5 states in the top of India. Thank you so much. Arena dore gofuria rice ase moi apunar sole aisu pune bolu jehetu aji gofura obe goithaik phol মহকুমাৰ পৰা সমজিলালৈ উন্নীত হ'ল, গতিকে কি ক'ব গহপুৰীয়া? আমাৰ গহপুৰত আজি যি এই এনেকুৱা এটা প্ৰতিকূল বতৰটো যি সমাগম হ'ল, সকলো ৰাইজৰ যি উপস্থিতি, এই বিষয়টো কিমান চেঞ্চিটিভ আৰু আমাৰ কাৰণে কিমান আমি আগ্ৰহেৰে বাট চাই আছিলোঁ সেইটো প্ৰমাণ হয়।
অসমৰ সন্মানীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যে ভিশন, সেই ভিশনটি আমার গহপুরত খুব সফলভাবে রূপায়িত হয়েছে আর আমার জনসাধারণে গহপুর মহকুমার সকল রাইজে আদরণি জানাইছে। কোকরাঝারের কাজীগাঁওত গুলিচালনাত আহত হয়েছে এজন গুলিবিদ্ধ ব্যবসায়ীজনের নাম শফিকুর ইসলাম। গুলিচালনা করে টকার বেগ লৈ উধাও হয়েছে দুর্বৃত্ত। সি এস পির স্বত্বাধিকার শফিকুর ইসলাম সম্প্রতি চিকিৎসাধীন। গুলিবিদ্ধ শফিকুরের ঘর তামারহাটর বরজানগাঁও কাজীগাঁও থানার অন্তর্গত শান্তিপুর বাজারত এই ঘটনা সংঘটিত হয়েছে। পুনর্বার জানাইছো, কোকরাঝারের কাজীগাঁওত গুলিচালনাত আহত হয়েছে এজন গুলিবিদ্ধ ব্যবসায়ীজনের নাম শফিকুর ইসলাম। গুলিচালনা করে টকার বেগ লৈ উধাও হয়েছে দুর্বৃত্ত। সি এস পির স্বত্বাধিকার শফিকুর ইসলাম সম্প্রতি চিকিৎসাধীন। গুলিবিদ্ধ শফিকুরের ঘর তামারহাটর বরজানগাঁওত কাজীগাঁও থানার অন্তর্গত শান্তিপুর বাজারত এই ঘটনা সংঘটিত হয়। রাজ্যের আন ঠাইসমূহর দরে বোকাখাতেও লাভ করলে সমজিলার স্বীকৃতি। বোকাখাতত গোলাঘাট জেলার সমজিলার কার্যালয় মুক্তি করলে মন্ত্রী অতুল বরাই। গোলাঘাট জেলা উপায়ুক্ত বা আয়ুক্ত পুলক মহন্ত, বোকাখাতর উপ আয়ুক্ত শিবানী জাঙ্গেলর লগতে কেবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে বোকাখাত সমজিলার আনুষ্ঠানিক উদ্বোধনী অনুষ্ঠানত। উল্লেখযোগ্য যে 1992 চনত মহকুমার মর্যাদা লাভ করা বোকাখাতে 32 বছরের পিছত সমজিলার মর্যাদা লাভ করাত উৎফুল্লিত বোকাখাতবাসী। এয়া হৈছে অসমৰ প্ৰশাসনিক খণ্ডৰ নবতম সংযোজন। অসমৰ অন্যান্য সমষ্টিৰ লগতে খোৱাং সমষ্টিটো উদ্বোধন কৰা হয় সমজিলা আয়ুক্তৰ কাৰ্যালয়। ডিব্ৰুগড় জিলাৰ খোৱাং সমজিলা আয়ুক্তৰ কাৰ্যালয় শুভ উদ্বোধন কৰিলে ডিব্ৰুগড় জিলাৰ অভিভাৱক মন্ত্ৰী যোগেন মোহনে। অনুষ্ঠানত উপস্থিত থাকে খোৱাং বিধানসভা সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ, জিলা আয়ুক্ত বিক্ৰম কৈৰী, ডিব্ৰুগড় নগৰ উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকা, জ্যোতি চিত্ৰবনৰ অধ্যক্ষ সুনীল ৰাজকোঁৱৰকে ধৰি কেইবাগৰাকীও বিশেষ ব্যক্তি। খোৱাংঘাট সোণোৱাল ভৱনৰ কাষত স্থাপন কৰা হৈছে খোৱাং সমজিলা আয়ুক্তৰ কাৰ্যালয়। সমগ্ৰ প্ৰশাসনিক ব্যৱস্থাটোক জনগণৰ ওচৰ চপাই নিয়াৰ মানসেৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁ নিজে যোৱা 23 চনৰ কেবিনেটতে সিদ্ধান্ত লোৱা আছিলে। প্ৰায় 79খন এনেধৰণে কো ডিষ্ট্ৰিক্ট চাব ডিষ্ট্ৰিক্ট প্ৰথমে কনচেপ্টটো আছিল, এতিয়া আমি কো ডিষ্ট্ৰিক্ট হিচাপে সমষ্টি এলেকাটোৱে কো ডিষ্ট্ৰিক্ট হ'ব। গতিকে আমি আজি 39খন 4 আৰু 5 তাৰিখে আমাৰ এই কো ডিষ্ট্ৰিক্ট আমি উদ্বোধন কৰা হ'ব। আৰু যিহেতু ডিব্ৰুগড় জিলাৰ মই গাৰ্জেন মিনিষ্টাৰ হিচাপে মোক মাননীয় মুখ্যমন্ত্ৰীয়ে দায়িত্ব দিছে, আজি মৰাণ বিধানসভাৰ পূৰ্বৰ এতিয়া খোৱাং সমষ্টিৰ আমাৰ যিটো অস্থায়ী কাৰ্যালয় হ'ব, আজি কাৰ্যালয়টো আমি আনুষ্ঠানিকভাৱে উন্মোচন কৰিছোঁ। আজি তাৰিখৰ পৰাই যিকেইটা বিভাগ গভৰ্ণমেণ্টে ইয়াতে তেওঁলোকক চলাবৰ কাৰণে দায়িত্ব দিছে এজন অতিৰিক্ত আয়ুক্তৰ সৈতে, আজিৰ পৰাই তেখেতে কাৰ্যভাৰ চলাই যাব। জনসাধাৰণৰ কাৰণে, এই সমষ্টিবাসী ৰাইজৰ কাৰণে, গাঁও অঞ্চলৰ ৰাইজৰ কাৰণে এইটো এটা খুব ভাল খবৰ। তেওঁলোকে নিচেই ওচৰতে আজি ডিব্ৰুগড়লৈ নোযোৱাকৈ প্ৰায়খিনি কাম ইয়াতে সমাপন কৰিব পাৰিব। দক্ষিণ কামৰূপৰ চাম্পুপাৰাত দবাপিতা বৰষুণৰ মাজতো নাও খেল চাবলৈ নৈৰ পাৰত ভিৰ কৰিলে শ শ লোকে। ইছলাম ধৰ্মাৱলম্বী লোকৰ পৰম্পৰাগত নাও খেল চাবলৈ প্ৰতিকূল বৰষুণৰ মাজতো নৈৰ পাৰত দেখা গ'ল অস্ৰ লোকৰ ভিৰ। চাম্পুপাৰা তামুলদি কলহী কাষ আঞ্চলিক নাও খেল সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাত 15টা দলে অংশ লয়। পূজাৰ বতৰত নতুন কাপোৰ কিনিবলৈ বজাৰত গ্ৰাহকৰ ভিৰ। গহপুৰৰ কাপোৰৰ বিপণীসমূহতো নিজৰ মন পচন্দৰ কাপোৰযোৰ কিনিবলৈ গ্ৰাহকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। দুৰ্গা পূজালৈ বুলি বিবিধ ডিজাইনৰ কাপোৰেৰে ভৰি পৰিছে কাপোৰৰ বিপণীসমূহ। পূজাৰ বতৰত বজাৰত আফগানী, পাকিস্তানী, বিভিন্ন জাকজমকীয়া কাপোৰৰো উভৈনদী হৈছে। মুঠৰ ওপৰত নতুন কাপোৰ পিন্ধি দুৰ্গা পূজা চাবলৈ সাজু হৈছে ৰাইজ। গহপুৰৰ পৰা অধিক জনাব সাংবাদিক পলাশ ফুকনে। নিশ্চয়কৈ, দুর্গা পূজার বতৰত এযোৰ নতুন কাপোৰ পিন্ধি পূজা চাবলৈ যোৱাৰ আনন্দই সুকীয়া। আৰু গহপুৰৰ যিসমূহ কাপোৰৰ বিপণী আছে, আৰু মই ৰাজ ফেশ্বনছত উপস্থিত আছোঁ, আৰু ইয়াতো গ্ৰাহকসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। মনৰ পচন্দৰ কাপোৰযোৰ পূজাত পিন্ধিবলৈ তেওঁলোক ক্ৰয় কৰিবলৈ আহিছে। মোৰ সতীত হৈ দেখাব এই মুহূৰ্তত এয়া দৃশ্য। বিবিধ ধৰণৰ কাপোৰেৰে ভৰি পৰা দেখা গৈছে। এয়া গহপুৰ নগৰৰ ৰাজ ফেশ্বনছৰ দৃশ্য। আমি
গ্রাহক সকলো আছে কথা পাতি মই আপনার চলে আইসো দাদা পূজা পালেহি কাপড় ক্রয় করবলে আহিলে হয় আমি গমির পরে আইসো ইয়াত ভাল কাপড় পায় বলে গম পাইছো কারণে আইসো আর পূজা দেবার কেনকা ধরনের কাপড় ললে লড়ি কারণে ললো মোর কারণে শার্ট প্যান্ট সারারা বলে লড়ি ওলাইছে ড্রেস নতুনকে ওলাইছে নি হয় নতুনকে দুর্গা পূজা বলে কলে নতুন কাপড় এজোর লাগে নয় জানো হয় প্রত্যেক বছর লাগে প্রত্যেক বছরে লাগে হয় এবার পূজা কত কত চা হব পূজা গোয়াপুরা পরা বিশ্বনাথ চারালি লো সব চাব বাইর কি কিনলে আপনি পূজা মই খাড়ি কিনিলো লড়ি কারণে কাপড় আর কি কি কিনব এবার আর এটা চাই লো দোকান কি কি আছে কি ভালো পূজা চাবলে কত কত যাওয়া হব পূজা চাবলে আর ইয়াতে বিশ্বনাথ চারালি পরা গমিদি এনেকাই আর নিশ্চয় এনেদরে আমি দেখাই আছো এনেদরে বিভিন্নজন আহিছে কাপড় ক্রয় করবলে আমি গ্রাহকসকলের লগতো কথা পাতিছো আর ব্যবসায়ীগৰাকী আছে আমি তেওঁলোকৰ লগতো কথা পাতিম আর এনে ধরনের বিভিন্ন আইটেম এবার দুর্গা পূজালৈ বুলি রাখিছে বিভিন্নজন গ্রাহক আহিছে বাইদেউ কি কাপড় চাই আছে সব কাপড় চাই আছো দুর্গা পূজার কারণে পছন্দ হয়েছে নাই পছন্দ হয়ে আছে চাই আছো এতিয়া আইছো কি লব এতিয়া এতিয়া খাড়ি লম হয় এনেদরে সকলে মনের পছন্দর কাপড়জোর ক্রয় করবলে দোকানলে আহিছে কাপড়ের বিপণিল আমি সত্তাধিকারীগী আছে আমি তোমার কথা পাতিম এবার বিক্রি বার্তা কেনকা হয়েছে বা গ্রাহকে কেনেদরে কাপড় সমূহ ক্রয় করেছে দাদা মানে আপনার ওসলে আইসো বিক্রি বার্তা কেনকা এবার নমস্কার বিক্রি বার্তা ঠিকই আছে হয় আপনার চ্যানেলের যোগেদি সকল রাইজক পূজার শুভেচ্ছা জ্ঞাপন করলো আপনার পূজার শুভেচ্ছা জ্ঞাপন করলো এবার নতুন আইটেম কি কি রাখিছে কাপড় নতুন আপনার সালোয়ার চুইজার ভিতর আফগানি আছে তারপর পাকিস্তানি বলে কয় একটা আছে ডিজাইন পাকিস্তানি তো খুব চলিছে খুব চলিছে এনে আফগানি পাকিস্তানি এনে ধরনের চুইজার ভিতর আছে আর বাচ্চারও ধুনিয়া ধুনিয়া আছে কোর্ট সেট আছে তারপর আপনার কোরিয়ান ড্রেসবিলাকও আছে সর লড়িরও ধুনিয়া ড্রেস আছে আমার এই হয়ে গেল আপনার শাড়ি আর চাদর মেখেলার সেকশন হয় আর আপনার বয়জর ভিতর কার্গো প্যান্ট জিন্সর প্যান্ট কটন প্যান্ট টেরিকটন প্যান্ট নন ব্র্যান্ডেড ব্র্যান্ডেড গোটেখিনি আছে আমার তাদের